নমস্কার ফ্রেন্ড, আপনালোকক কৈছিল কালি আইআইটিৰ পৰা জিএনআরসি হস্পিটেল দেখুৱাম বুলি। আপোনালোকে চাই থাকক ভিডিঅ'টো একদম শেষলৈকে চাওক। আইআইটি গেটৰ পৰা আপোনালোকক জিএনআরসি লৈ গৈ আছোঁ। যিসকল ভাইয়ে ইমানখিনি মৰম কৰিছে বা চেনেলটো ছাবস্ক্রাইব কৰিছে তেওঁলোকক বহুত বহুত ধন্যবাদ। আকৌ গুৱাহাটী চিটিৰ ভিডিঅ' লাগিলে আপোনালোকে নিশ্চয় মোক কমেণ্ট কৰি জনাব, নিশ্চয় দিবলৈ চেষ্টা কৰিম। আপোনালোকে গম পাইছে মই আপোনালোকক মেইন ভোটবিলাকে দেখুৱাওঁ। আজিৰ ভিডিঅ'টো আপোনালোকক জিএনআরসি হস্পিটেল দেখুৱাই আছোঁ, আমিনগাঁও নৰ্থ গুৱাহাটী। চাই থাকক। অকণমান আগৰ পৰা আপোনালোকে আমি পাই গ'লোঁ আৰু যিসকল ভাইয়ে মোৰ নতুনকৈ চেনেলটো চাই আছে তেওঁলোকক কৈছোঁ আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰি থ'ব। নতুন নতুন গুৱাহাটী চিটিৰ আপডেটসমূহ আপোনালোকক দেখুৱাই থাকিম। আপোনালোকে ভিডিঅ'টো চাই দেখক একদম শেষলৈকে। আকৌ আজিকালি আপোনালোকে মোৰ ভিডিঅ' নাচায়, ভিউজ কম আহি আছে। অকণমান আপোনালোকে ভিডিঅ'বোৰক চাই মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব যাতে মই অলপ আগ্ৰহী হওঁ, মানে নিশ্চয় আৰু আপোনালোকক ভিডিঅ' দিবলৈ চেষ্টা কৰোঁ। ঠিক আছে, আপোনালোকে চাই থাকক একদম শেষলৈকে ভিডিঅ'টো চাব। মই আপোনালোকক দেখুৱাই আছোঁ, চাওক এনেকৈ আহিলে। আপোনালোকে ৰাইট চাইড ল'ব লাগিব টাৰ্ণিং। এইখনে ইয়াৰ পিছপিনৰ, আপোনালোকে ৰাইট চাইডে দেখিব ইমান যিবিলাক গাড়ী ৰখা আছে চাইডেদি, ফাৰ্মাচী হয়। ইয়াৰ যিবিলাক চাইড ৰাস্তা তাত চাইডৰ ৰাস্তাটোদি ভিতৰত সোমাব লাগিব। এইখিনিকে কয় আপোনালোকক দেখুৱাই আছোঁ, অকণমান চাব। চাওক এইখনে গেট, এইপিনে ৰাইট চাইড ল'ব লাগিব। মই আপোনালোকক দেখুৱাই আছোঁ, চাব অকণমান চাই দিব। চাওক এইখনে জিএনআরসি। ঠিক আছে, আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিল। থেংক ইউ। জয় অসম।